হয় ফ্ৰেণ্ডছ, আজি মই আপোনালোকক ভিটামিন ই কেপচুলৰ পাঁচটা স্কিন কেয়াৰৰ বিষয়ে শ্বেয়াৰ কৰিব ওলাইছোঁ। ভিটামিন ই অইল আমাৰ স্কিনৰ কাৰণে কিমান বেনিফিচিয়েল হয় আৰু মই কেনেধৰণে নিজৰ স্কিনত ব্যৱহাৰ কৰোঁ তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। এচামুচ পিঠাগুড়ি লৈছোঁ আৰু মই ইয়াৰ লগত দিম দুচামুচ গোলাপ জল আৰু দিছোঁ এটা ভিটামিন ই কেপচুল। এতিয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু স্কাৰ্ফটো ৰেডি হৈ গ'ল। এতিয়া মই মুখত এপ্লাই কৰিম। পিঠাগুড়ি আমাৰ স্কিনৰ ডেড স্কিনবোৰ ৰিমুভ কৰে আৰু স্কিনটো উজ্জ্বল কৰে, সেইবাবে মই পিঠাগুড়িটো এড কৰিছোঁ। ইয়াত মই এড কৰিছোঁ গোলাপ জল, কিয়নো গোলাপ জলে আমাৰ স্কিনটো হাইড্ৰেট কৰে, ছালৰ উজ্জ্বলতা বঢ়োৱাত সহায় কৰে। আৰু ইয়াৰ উপৰিও মেইন বস্তুটো হৈছে ভিটামিন ই কেপচুল। ভিটামিন ই কেপচুলে আমাৰ স্কিন আৰু হেয়াৰৰ কাৰণে বহুতেই উপযোগী, এইটো সকলোৱে জানে আপোনালোকে। ই আমাৰ ছালখনৰ উজ্জ্বলতা বঢ়ায় আৰু ব্লেক স্পট বাৰুকৈ যোৱাত সহায় কৰে। এতিয়া মই 5 মিনিটৰ কাৰণে এইখিনি মুখত স্কাৰ্ফ কৰিম। খুব লাহে লাহে কৰিব লাগে স্কাৰ্ফ, গোটেই মুখতে লগাই লৈছোঁ মই এতিয়া অলৰেডি। এতিয়া মোৰ স্কাৰ্ফ 5 মিনিটছ হৈ গৈছে। এতিয়া মই ঠাণ্ডা পানী দিম মুখখন ধুই ল'ম। এতিয়া মই বনাম ফেচ পেকটো। তাৰ বাবে মোক লাগিব এচামুচ দৈ দিছোঁ মই ইয়াত আৰু এটা ভিটামিন ই কেপচুল মই ইয়াৰ লগত এড কৰিম দৈৰ লগত। এতিয়া মই দুয়োটা বস্তু ভালকৈ মিক্স কৰি লওঁ। চাওক মোৰ ৰেডি হৈ গ'ল পেকটো। এতিয়া মই মুখত এপ্লাই কৰিম। দৈ আমাৰ স্কিনত গ্লোয়িং অহাত বহুত বেছিয়ে সহায় কৰে, ডাৰ্ক স্পটবোৰ নাইকিয়া কৰে, যিসকলৰ মুখত বহুত বেছি পিম্পলছ হয় এণ্ড সেই পিম্পলছসমূহ ভাল হোৱাৰ পিছত ক'লা দাগবোৰ ৰৈ যায়, সেই দাগসমূহ নাইকিয়া হ'ব। আৰু মই দৈৰ লগত ভিটামিন ই অইল কেপচুলছ এড কৰিছোঁ। এই পেষ্টটোৱে আমাৰ স্কিনৰ সমস্যা দূৰ কৰিব আৰু এই পেকটো যদি আপোনালোকে এসপ্তাহত এবাৰকৈ ব্যৱহাৰ কৰে অতি সোনকালে ৰিজাল্ট পাব। মই এনেদৰে মাছাজ দিম 10 মিনিটছ গোটেই মুখতে আৰু তাৰপিছত মই মুখখন ঠাণ্ডা পানীৰে ধুই দিম। এতিয়া 10 মিনিটছ হৈ গ'ল, মই ঠাণ্ডা পানীৰে মুখখন ধুই আহিছোঁ। এতিয়া স্কিনটো বহুত ভাল লাগে দৈ লগালে, চ' মই এনেদৰে এসপ্তাহত এবাৰকৈ হ'লেও স্কিনত লগাব ট্ৰাই কৰোঁ। আৰু এটা সমস্যা আমাৰ প্ৰায় সকলোৰে দেখা পোৱা যায়, চকুৰ গুৰিত ক'লা দাগ পৰে। তাৰ কাৰণে মই এটা পেষ্ট বনাইছোঁ, এলোভেৰা দিছোঁ আধা চামুচ আৰু তাৰ লগত মই এড কৰিছোঁ এটা ভিটামিন ই কেপচুল। এতিয়া মই ভালকৈ মিক্স কৰি ল'ম আৰু যাৰ যাৰ চকুৰ গুৰি ক'লা পৰে সেইসকলে এইটো ঘৰতে ট্ৰাই কৰিব পাৰে। এতিয়া মই আঙুলিৰ সহায়ত এনেধৰণে দুয়োটা চকুৰ তলত আৰু ওপৰত ভালদৰে ঘূৰাই ঘূৰাই লগাই দিম। চকুৰ গুৰি ক'লা পৰাৰ সমস্যা যদি আপোনালোকৰ কাৰোবাৰ আছে তেতিয়াহ'লে ভাল ৰিজাল্ট পাবলৈ হ'লে এসপ্তাহত আপোনালোকে ৰাতিপুৱাৰ আগত ৰেগুলাৰ কৰিবলৈ লওক আৰু এই প্ৰচেছটো যদি ৰেগুলাৰ কৰে নিশ্চয় ৰিজাল্ট পাব। ভিটামিন ই কেপচুলৰ মোৰ 5 নম্বৰ ষ্টেপটো হৈছে লিপছ মাস্ক। মই মোৰ ওঠত কেনেদৰে এপ্লাই কৰোঁ তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ। ইয়াৰ বাবে মই লৈছোঁ আধা চামুচ হানি, বেছি লোৱা নাই, ভিটামিন ই কেপচুলছ 2 ড্ৰপছ লৈছোঁ মাত্ৰ। ভালকৈ মিক্স কৰি পেলাই দুয়োটা বস্তু মই এনেদৰে ওঠত এপ্লাই কৰোঁ সদায় ৰাতি শোৱাৰ আগত।
এনেধৰণৰ মাছাজ কৰিব লাগে যাৰ ফলত ওঠত থকা কলা দাগবোৰ নাইকিয়া হ'ব আৰু উজ্জ্বৰি গুলপীয়া হৈ থাকিব লগতে ছফ্টো হ'ব আৰু ময়শ্চাৰাইজো হৈ থাকিব এনেধৰণে আপোনালোকো ৰাতি হোৱাৰ আগত দুইটা বস্তু মিক্স কৰি ব্যৱহাৰ কৰক নিশ্চয় ভাল ৰিজাল্ট পাব চ' আই হোপ লাইক দিছ ভিডিঅ' ফৰ মোৰ এক্সাইটিং ভিডিঅ'জ টু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল চি ইউ ইন মাই নেক্সট ভিডিঅ' আনটিল দেন টেক কেয়াৰ এণ্ড বাই বাই Tell me pretty lies, look me in the face, tell me that you love me, even if it's fake.